আপোনাৰ মনত আছেনে সেই কে কিছু নাইকিয়া দেৱকন্যাক? হয়, সেই দেৱকন্যা এতিয়া চিকিৎসাধীন। উদ্ধাৰ কৰি অনাৰ পিছৰে পৰা দেৱকন্যাৰ চলি আছে চিকিৎসা। কফ কাহত ভুগি আছে দেৱকন্যাগৰাকী। চিকিৎসাধীন হৈ আছিলে, হয়, 8 দিনৰ কাৰণে চিকিৎসাধীন হৈ আছিলে। তাৰপাছত ইয়ালৈ অনা হৈছিলে বেবীটো, কিন্তু এতিয়া অকণমান কফ জমা হৈছে, গেছ দিবৰ কাৰণে এতিয়া হস্পিটেলত আছে বেবীটো। দেৱকন্যাগৰাকী আৰোগ্য হ'লে তুলি দিয়া হ'ব কোনো দায়িত্বশীল অভিভাৱকৰ হাতত। হয়, আমি যেতিয়া বেবীটো উদ্ধাৰ হৈছিলে তেতিয়া আমি এডভাৰটাইজমেণ্ট কৰিছিলোঁ যে এনেকৈ বেবী এটা উদ্ধাৰ হৈছে, চ' যদি লিগেল গাৰ্জেন আছে তেতিয়াহ'লে তেওঁলোকে মানে আমাক জনাবলৈ, কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ তেনেকুৱা গাৰ্জেন ওলোৱা নাই। চ' সেইকাৰণে 2 মাহ আমাৰ ইয়াত ৰখা হ'ব, 2 মাহৰ পাছত লিগেলি ফ্ৰীৰ পৰা এডপশ্যন কৰা হ'ব। তাৰপাছত যিখিনি পেৰেণ্টছে আগতীয়াকৈ ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে তেওঁলোকে কেৰিংছৰ পৰা ৰেফাৰ পাব, আৰু ৰেফাৰ পোৱাৰ পাছত তেওঁলোকে বেবীটো এডপ্ট কৰিব পাৰিব। ৰেজিষ্ট্ৰেশ্যন মানে পেপছখিনিয়ে কৰি থোৱা থাকে কেৰিংছত, চেণ্ট্ৰেল এডপশ্যন ৰিচোৰ্চ অথৰিটিৰ আণ্ডাৰ। নাই নাই, এতিয়ালৈকে তেনেকুৱা লিগেল গাৰ্জেন এডপ্টৰ কাৰণে বিচাৰি আহিছে, কিন্তু এনেকৈ এডপশ্যন নহয়। মানে এডপশ্যনৰ কাৰণে ফাৰ্ষ্ট পেৰেণ্টছে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব কেৰিংছত, তাৰপাছত কেৰিংছৰ পৰা আমাৰ ফালৰ পৰা হোম ষ্টাডি কৰিবলৈ যাম। পেৰেণ্টছৰ মানে ঘৰ দুৱাৰ গোটেইখিনি চোৱা চিতা হয়, তাৰপাছত এটা ৰিপৰ্ট আপলোড কৰা হয়। তাৰপাছত আৰু 3 বছৰ সময় লাগে এইটো প্ৰচেছটোত। তাৰপিছত যেতিয়া কেৰিংছৰ পৰা ৰেফাৰ আহে তেতিয়া পেৰেণ্টছে বেবী এডপ্ট কৰিব পাৰিব। এতিয়ালৈকে বহুতে, এতিয়াতো অসমত 3000-4000 পেৰেণ্টছে ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে, আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টত 80-90 হৈছে আৰু ৰেজিষ্ট্ৰেশ্যন কৰা। তেখেতলোকৰ ভিতৰত নহয়, যোনে ৰেফাৰ পাব তেওঁলোকে ল'ব পাৰিব বেবীটো কেৰিংছৰ ফালৰ পৰা। শিৱ মন্দিৰত উদ্ধাৰ হোৱা দেৱকন্যাগৰাকী এতিয়া যত্ন লৈছে মৰম নামৰ এক দত্তক কেন্দ্ৰই। ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে। আপোনাৰ মনত আছেনে সেই কে কিছু নাইকিয়া দেৱকন্যাক? হয়, সেই দেৱকন্যা এতিয়া চিকিৎসাধীন। উদ্ধাৰ কৰি অনাৰ পিছৰে পৰা দেৱকন্যাৰ চলি আছে চিকিৎসা। কফ কাহত ভুগি আছে দেৱকন্যাগৰাকী। চিকিৎসাধীন হৈ আছিলে, হয়, 8 দিনৰ কাৰণে চিকিৎসাধীন হৈ আছিলে। তাৰপাছত ইয়ালৈ অনা হৈছিলে বেবীটো, কিন্তু এতিয়া অকণমান কফ জমা হৈছে, গেছ দিবৰ কাৰণে এতিয়া হস্পিটেলত আছে বেবীটো। দেৱকন্যাগৰাকী আৰোগ্য হ'লে তুলি দিয়া হ'ব কোনো দায়িত্বশীল অভিভাৱকৰ হাতত। হয়, আমি যেতিয়া বেবীটো উদ্ধাৰ হৈছিলে তেতিয়া আমি এডভাৰটাইজমেণ্ট কৰিছিলোঁ যে এনেকৈ বেবী এটা উদ্ধাৰ হৈছে, চ' যদি লিগেল গাৰ্জেন আছে তেতিয়াহ'লে তেওঁলোকে মানে আমাক জনাবলৈ, কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ তেনেকুৱা গাৰ্জেন ওলোৱা নাই। চ' সেইকাৰণে 2 মাহ আমাৰ ইয়াত ৰখা হ'ব, 2 মাহৰ পাছত লিগেলি ফ্ৰীৰ পৰা এডপশ্যন কৰা হ'ব। তাৰপাছত যিখিনি পেৰেণ্টছে আগতীয়াকৈ ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে তেওঁলোকে কেৰিংছৰ পৰা ৰেফাৰ পাব, আৰু ৰেফাৰ পোৱাৰ পাছত তেওঁলোকে বেবীটো এডপ্ট কৰিব পাৰিব। ৰেজিষ্ট্ৰেশ্যন মানে পেপছখিনিয়ে কৰি থোৱা থাকে কেৰিংছত, চেণ্ট্ৰেল এডপশ্যন ৰিচোৰ্চ অথৰিটিৰ আণ্ডাৰ। নাই নাই, এতিয়ালৈকে তেনেকুৱা লিগেল গাৰ্জেন এডপ্টৰ কাৰণে বিচাৰি আহিছে, কিন্তু এনেকৈ এডপশ্যন নহয়। মানে এডপশ্যনৰ কাৰণে ফাৰ্ষ্ট পেৰেণ্টছে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব কেৰিংছত, তাৰপাছত কেৰিংছৰ পৰা আমাৰ ফালৰ পৰা হোম ষ্টাডি কৰিবলৈ যাম। পেৰেণ্টছৰ মানে ঘৰ দুৱাৰ গোটেইখিনি চোৱা চিতা হয়, তাৰপাছত এটা ৰিপৰ্ট আপলোড কৰা হয়। তাৰপাছত আৰু 3 বছৰ সময় লাগে এইটো প্ৰচেছটোত। তাৰপিছত যেতিয়া কেৰিংছৰ পৰা ৰেফাৰ আহে তেতিয়া পেৰেণ্টছে বেবী এডপ্ট কৰিব পাৰিব। এতিয়ালৈকে বহুতে, এতিয়াতো অসমত 3000-4000 পেৰেণ্টছে ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে, আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টত 80-90 হৈছে আৰু ৰেজিষ্ট্ৰেশ্যন কৰা। তেখেতলোকৰ ভিতৰত নহয়, যোনে ৰেফাৰ পাব তেওঁলোকে ল'ব পাৰিব বেবীটো কেৰিংছৰ ফালৰ পৰা। শিৱ মন্দিৰত উদ্ধাৰ হোৱা দেৱকন্যাগৰাকী এতিয়া যত্ন লৈছে মৰম নামৰ এক দত্তক কেন্দ্ৰই। ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে'।